মই ৰাভাসকলৰ যি বাক্য পূজা আৰু বাক্য উৎসৱৰ সম্পৰ্কত সমগ্ৰ ৰাভা অসমবাসী অসমবাসী ৰাইজলৈকে ৰাভা ৰাইজলৈকে বিভিন্ন জাতি জনগোষ্ঠীলৈকে মই বহু শুভেচ্ছাৰ উল্লেখ জ্ঞাপন কৰিছোঁ। বাক্য পূজাটো মূলতে যিহেতু ৰাভা জনগোষ্ঠীটোৱে ৰাভা জনগোষ্ঠী ৰাভা মানুহসকলৰ যি আপদ বিপদ থাকে, যি ধৰণৰ বেমাৰ আজাৰ থাকে, তাৰ পৰা মুক্তি পাবৰ কাৰণে তাৰ লগে লগে আহি কোনো দিনত যি খেতি বাতি থাকে সেই খেতি বাতিসমূহ যাতে খুব নদন বদন হয়, খুব সুন্দৰ শস্য শ্যামলা হয়, তাৰ কাৰণে পূজা অৰ্চনা কৰি খেতিপথাৰলৈকে আগবাঢ়িবৰ কাৰণে এই পূজাটো আৰম্ভ হয়। কাৰণ এই পূজাটো ৰাভা জনগোষ্ঠীটোৰ যি আধ্যাত্মিক চিন্তা, ৰাভা জনগোষ্ঠীটোৰ স্বাভিমান, ৰাভা জনগোষ্ঠীৰ কৃষ্টি আৰু সংস্কৃতিসমূহ ইয়াত সন্নিৱিষ্ট হৈছে। কাৰণ বাইক্ষদেৱীৰ পূজা আৰাধনা, ৰাইক্ষপুজীৰ পূজাই জনগোষ্ঠীটোৱে জনগোষ্ঠীৰ যি পৰম্পৰা, জনগোষ্ঠীৰ যি বিশ্বাস, জনগোষ্ঠীটোৰ যি আজি হাজাৰ হাজাৰ বছৰ আগৰ পৰা যিধৰণে পৰম্পৰাগতভাৱে যিসকল কাম কাজ কৰি আহিছে তাৰ এক পৰিচয়,
বাক্য পূজাটোৱে যি আহিছে আৰু পৰৱৰ্তী সময়ত জনগোষ্ঠীৰ ই উৎসৱলৈ প্ৰধান উৎসৱ ই বাক্য উৎসৱটো হয়। গতিকে এই বাক্য উৎসৱৰ দ্বাৰা মই সকলো অসমবাসী ৰাইজৰ প্ৰতি মই পুনৰবাৰ ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ইয়াত তিনিদিনৰ বৰ্ণাঢ্য কাৰ্যসূচী দুৰ্ণ অঞ্চলৰ অৱছাত্ৰসন্থাক মই ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিম, কাৰণ 2000 চনত অনুষ্ঠিতভাৱে তেখেতসকলে আৰম্ভ কৰিছিল সংগঠনটোৰ মজিয়াত আৰু তাৰ পৰৱৰ্তী সময়ত ই সাৰ্বজনীন কৰি সকলো জাতি জনগোষ্ঠী ধৰ্ম ধৰ্মাৱলম্বী মানুহক একত্ৰিত কৰি সাৰ্বজনীনভাৱে দুৰ্ণ চহৰৰ মাজমজিয়াত যি উৎসৱটো উদযাপন কৰিছে এইটো সঁচাকৈ আমাৰ কাৰণে অনুকৰণীয় আৰু ইয়াৰ দ্বাৰা বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি ইয়াত সংস্কৃতিৰ ইয়াত উন্নয়ন ঘটে, কৃষ্টি সংস্কৃতি ইয়াত চৰ্চা চলে, কৃষ্টি সংস্কৃতিৰ প্ৰদৰ্শন হয়। তাৰ সমান্তৰালভাৱে গীত মাতৰ পৰিৱেশ ইয়াৰ সূচনা হয়, বিভিন্ন ছাত্ৰ ছাত্ৰীসকলৰ পৰিৱেশ আগবাঢ়ি যায় আৰু এই বাক্য উৎসৱৰ লগত সংগতি ৰাখি বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহৰ মাজত এটা সমন্বয়ৰ সদ্ভাৱ আজি ই 25টা বছৰে গঢ় লৈ উঠিছে আৰু এই সমন্বয়ৰ সদ্ভাৱেটোৱে এইটো দ্বাৰা বুজায় যে কৃষ্টি আৰু সংস্কৃতি জাতি আৰু জনগোষ্ঠীৰ মাজত সমন্বয় গঢ়হে। ইয়াৰ জনগোষ্ঠীৰ উৎসৱে সেই জনগোষ্ঠীৰ লগত আন এটা জনগোষ্ঠীক জনগোষ্ঠীটোৰ বিষয়ে জানিবৰ কাৰণে সুযোগ আৰু সন্ধান দিয়ে আৰু সেই আৰু সুযোগ আৰু সন্ধানৰ পৰিস্থিতিত লক্ষ্য ৰাখি এটা অঞ্চল আগবাঢ়ি যাবৰ কাৰণে সকলোৰ কাৰণে এটা সুন্দৰ পৰিৱেশৰ সূচনা হয়। তো সেইকাৰণে এই তেনেকৈ যে আজি পতাকা উত্তোলন হৈ গ'ল, শ্বহীদ তপন হৈ গ'ল, আমাৰ যি এক্সিবিশ্যন হৈ গ'ল, তাৰ আগত আমাৰ মাৰাথান দৌৰ প্ৰতিযোগিতা হৈ গ'ল, ইয়াৰ পিছত সৰু ল'ৰা ছোৱালীসকলৰ প্ৰতিযোগিতা থাকিব, কৃষ্টিৰ প্ৰতিযোগিতা থাকিব, কৃষ্টিৰ প্ৰদৰ্শন থাকিব, মুম্বাইৰ পৰা আৰ্টিষ্ট হ'ব, অসমৰ চনৰ আৰ্টিষ্টসকল আহিব, ৰাভা জনগোষ্ঠীৰ আৰ্টিষ্টসকল আহিব আৰু যোৱাকালিৰ পৰা এটা পূজা অৰ্চনা আৰম্ভ চলি আছে, বাইকদেৱীৰ ওপৰত পূজা চলিছে, বিভিন্ন স্তৰৰ পূজা অৰ্চনা চলিছে, আজি গোটেই দিনটো পূজা অৰ্চনা চলিব। পূজা অৰ্চনা চলাৰ পিছত সন্ধিয়া যিসকল বাইবাৰ যিসকল পূজাৰ যিসকল ভক্তবৃন্দ যিসকলে পূজা অৰ্চনা কৰিছে তেখেতসকলৰ বাইবাৰসকলক লৈ বাৰণাক্য নৃত্য যুৱ নৃত্য প্ৰদৰ্শন সন্ধিয়া 7টা বজাত অনুষ্ঠিত হ'ব আৰু তাৰ দ্বাৰা সেই বাইবাৰসকলৰ অগ্নি পৰীক্ষা হ'ব আৰু সেই অগ্নি পৰীক্ষাটো তেখেতসকলৰ যি পুণ্যতা সেই পুণ্যতাৰ ওপৰত প্ৰকাশ হ'ব আৰু তাৰ দ্বাৰাই এটা জাতি আৰু জনগোষ্ঠীৰ কিমান আত্মস্বাধীনতাৰ ওপৰত স্বাভিমানভাৱে আগবাঢ়িছে তাৰ ওপৰত বাক্য দেৱী আৰু বাক্য উৎসৱে এই প্ৰতিমান। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।